উদ্দিত গগৈৰ এটাই সপোন, মাত্ৰ নিজ মাতৃভূমিৰ হৈ শেষলৈ খেলিব, মই বিক্ৰী নহওঁ। আৰু কৈছে, মই দুলীয়াজনে হয়, অসমো হয়, ইণ্ডিয়া হয়, যোনটো লাইক মই বহুত প্ৰাউড ফিল কৰোঁ আৰু মই এইটোতে কণ্টিনিউ কৰিম আৰু মই লাইক কেতিয়াও বেলেগ দেশৰ কাৰণে নেখেলোঁ। নাম উদ্দিত গগৈ, লক্ষ্য কেৱল সেউজীয়া টেনিছ কৰ্ট। লণ্ডনৰ ভূমি স্পৰ্শ কৰি শিহৰিত হৈছে যুৱকজন, সন্মুখত শক্তিশালী ব্ৰিটিছ প্ৰতিদ্বন্দ্বী, দুচকুত সপোনে টকবকাই থকা কিশোৰজনে ৰেকেটেৰে এটাৰ পাছত এটাকৈ বিপক্ষলৈ নেটৰ ওপৰেৰে দুৰ্দান্ত শক্তিৰে বল ঠেলি গৈছে। যুৱকজনৰ মনত ভয়ৰ চাপ নাই, কিম্বা হৰা জিকাৰো প্ৰশ্ন নাই। মাথো কোৰ্টত নিজৰ শ্ৰেষ্ঠতা সৰ্বস্ব উজাৰিব লাগে। সুযোগৰ সদব্যৱহাৰ জনা এই যুৱকজন সেইদিনা সেউজীয়া কোৰ্টৰ পৰা বিজয়ীৰ খিতাপ আজুৰি আনিলে। কিন্তু তুমুল প্ৰতিদ্বন্দ্বিতাৰ অন্তত একক শাখাত ছেমি ফাইনেলতে থমকি ৰ'ব লগা হ'ল। 2018 চনত দিল্লীৰ জিমখানা ক্লাবৰ পৰা 14 বছৰ অনুৰ্ধৰ ৰোড টু উইম্বলন ইণ্ডিয়া টুৰ্ণামেণ্টৰ পৰা নিৰ্বাচিত হৈ ৰোড টু উইম্বলনৰ লণ্ডন টুৰ্ণামেণ্টত নিজৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰি ভাৰত তথা অসমলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছিল এই যুৱকজনে। ভাৰতীয় জুনিয়ৰ টেনিছত চমকপ্ৰদ উত্থান ঘটাবলৈ সক্ষম হোৱা যুৱকজনেই উদ্দিত গগৈ। বৰ্তমানে উদ্দিতে ইজিপ্তত অনুষ্ঠিত হ'ব লগা ইণ্টাৰনেশ্যনেল টেনিছ ফেডাৰেশ্যন খেলখনৰ বাবে মেইন কেটেগৰীত খেলিবলৈ দিনে ৰাতিয়ে ব্যস্ত হৈ পৰিছে। বহু ব্যয়বহুল এক খেল, যাৰ বাবে উদ্দিতৰ এতিয়া এটা টীমৰ প্ৰয়োজন, এজন ডাইটিচিয়ানৰ প্ৰয়োজন। সকলোবোৰৰ বাবে পিতৃ মাতৃৰ অসম চৰকাৰ তথা ভাৰত চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণৰ মন্ত্ৰী বিমল বৰা তথা অনুৰাগ ঠাকুৰৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ অনুৰোধ, যাতে অসম তথা ভাৰতক বিশ্ব দৰবাৰত সুনাম কঢ়িয়াই আনিব পাৰি তাৰ বাবে আৰ্থিকভাৱে কিছু সহায় কৰিবলৈ কাটৰ অনুৰোধ। APSCৰ পৰীক্ষাতো অসম সন্তান উদ্দিত গগৈৰ বিষয়ে প্ৰশ্ন কৰা হৈছিল। বহু আন্তঃৰাষ্ট্ৰীয় দেশে উদ্দিতক ক্ৰয় কৰিবলৈ অথবা তেওঁলোকৰ নিজ দেশৰ হৈ খেলিবলৈ সুযোগ দিছিল। সকলো নেওচি উদ্দিতৰ এটাই সপোন, কেৱল মাত্ৰ নিজ মাতৃভূমিৰ হৈ শেষলৈ খেলিব। উদ্দিতৰ সপোন সপোন হৈয়ে ৰৈ যাবনে, ৰজাঘৰে কিবা ব্যৱস্থা গ্ৰহণ কৰিব, সেয়াহে আগন্তুক দিনত লক্ষণীয় হৈ ৰ'ব। অসম আৰু ভাৰতৰ হৈ খেলিছোঁ আৰু যেতিয়া ভাল খেলি আছিলোঁ তেতিয়া বিদেশে মানে মোক ল'ব বিচাৰিছিলে কি আহা আমাৰ দেশৰ দি খেলা, আৰু সেই লাইক কাণ্ট্ৰিটোৰ নাম লাইক কেনেডা, USA, ফ্ৰান্স বহুতখিনি আৰু আছিলে যোনখিনি মোক লাইক কিনিব বিচাৰিছিলে কি আমাৰ দেশৰে খেলা, আমি বহুত সেই ফেচিলিটি এনেকৈ দিম। খালি মোৰ লাইক সেইতিয়া সময়ত মানে বহুত বেয়া লাগিল কেলে কি মই দুলীয়াজনে হয়, অসমো হয়, ইণ্ডিয়া হয়, যোনটো লাইক মই বহুত প্ৰাউড ফিল কৰোঁ আৰু মই এইটোতে কণ্টিনিউ কৰিম আৰু মই লাইক কেতিয়াও বেলেগ দেশৰ কাৰণে নেখেলোঁ। আৰু এটাই কথা ক'ব পাৰিম কি যিকোনো বস্তু যিকোনো কাম কৰা একদম ফুল্লি কৰিবা, একদম খোজ থাকিবা আৰু 100% দিবা। অসমৰ দুলীয়াজনৰ ঘৰ, এতিয়া মোক মানে কি হ'ল, এতিয়া টেনিছৰ বিষয়ে মোৰ ইমানখিনি অভিজ্ঞতা নাছিলে, কিন্তু মই এতিয়া ল'ৰাৰ লগত আহিব লগা হয় এইটো কাৰণে যে ইয়াত ঘপকৈ মানে খেলি থাকোঁতে পানী যোগান হয়, পানী দিব লাগে, ধৰি লওক কিবা এটা টাৱেল এখন লাগে, সেইটো কাৰণে মানে তেওঁক এতিয়া একচুৱেলি মানে দৰকাৰ হয় টীম হিচাপত, মানে টীম এজন লাগে আৰু টীম মানে 3-4 জন মানুহ লাগে দৰকাৰ হয় মানে, তো গতিকেলৈ সেইখিনি সুবিধা মই দিব পৰা নাই, কাৰণ কেলৈ মোক আৰ্থিক অৱস্থা খুব ভালেই নহয়, মই সেইটো কাৰণে মানে বাৰম্বাৰ অসম চৰকাৰক ভাৰত চৰকাৰক জনাই আহিছোঁ যে মই অলপ ঠিক নহয়, আৰ্থিক অৱস্থা ভাল নহয় যে, গতিকেলৈ ল'ৰাজন কি কয় ল'ৰা যেতিয়া ইণ্টাৰনেশ্যনেল লেভেললৈ যেতিয়া টেনিছ কৰি আনিবলৈ সক্ষম হৈছে, চেম্পিয়নো হৈছে, ঠিক তেনেকৈ মানে আৰ্থিক অৱস্থাটো বৰ দুৰ্বল কাৰণে মই অনুৰোধ কৰিছোঁ যে আপোনালোকৰ চেনেলৰ মাধ্যমেদি যে চৰকাৰে যে অকণমান চকু মেলি সহায় কৰে যেন। মোৰ নাম ময়ূৰী গগৈ,
আৰু মাতৃ হিচাপে বহুত গৌৰৱ অনুভৱ কৰোঁ। বিশেষকৈ মই এই চেনেলৰ থ্ৰুৱেদি মোৰ যিখন ঘৰ হয় ঘৰখনক প্ৰথমে মই বহুত ধন্যবাদ দিব বিচাৰোঁ, কাৰণ উদিতৰ খেলৰ আজি গোটেই ৱৰ্ল্ডে চিনি পায়। তাৰ আঁৰত আৰু এজন মোৰ ব্যক্তিৰ নাম ল'ব লাগিব, সেয়া হৈছে মোৰ বৰজনা, উদিতৰ বৰদেউতাক। তেখেত আচলতে অলপ অসুস্থ হৈ আছে বৰ্তমান, সেইকাৰণে তেওঁ আজি কেমেৰাৰ সন্মুখত নাই। আৰু তেখেতে যথেষ্ট কষ্ট কৰিছে, যিহেতু আমাৰ এখন জইণ্ট ফেমিলি আছিলে, মোৰ দাদাৰ ল'ৰাই খেলিছিলে, তেনেকৈ উদিতক সৰুৰ পৰা এখন কৰ্টত লৈ আনে, তেনেকৈ সি ককায়েকক দেখি দেখি অনুপ্ৰেৰণা হ'ল খেলিবৰ কাৰণে। আৰু উদিত আজি ছাকচেছ হৈছে, অকল আমি হয় ফাইনেন্সিয়েলি দেউতাকে বহুত কষ্ট কৰিছে, কিন্তু খেলৰ আঁৰত যিটো মানে আজি উদিত যদি খেলি ছাকচেছ হৈছে সেইটো কাৰণে কিন্তু মোৰ নাম লাগিব মোৰ বৰজনা। আৰু তেখেতকো মই আপোনাৰ চেনেল, তেওঁৰ নামটো জিতেন গগৈ, আৰু তেখেত ভাল এজন ফুটবল প্লেয়াৰ আছিলে। 2 জনৰ পৰা জিত দত্ত, ৰিপৰ্ট টাইম 8।